নমস্কাৰ টাইম এইটৰ সমূহ দৰ্শকক স্বাগতম জনাই মই শ্ৰী এই মুহূৰ্তত আপোনাৰ বাবে এক বাতৰি লৈ আহিছো। কি হৈছে এইখন অসমত, যিখন অসমত বাৰম্বাৰ কোৱা হৈছে যে ধৰ্ষণ অথবা যৌন নিৰ্যাতনৰ ক্ষেত্ৰত শূন্য সহনশীলতা ৰাখিব প্ৰশাসনে, কঠোৰৰ পৰা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব ধৰ্ষণকাৰী অথবা যৌন নিৰ্যাতন চলোৱা ব্যক্তিৰ বিৰুদ্ধে। আৰু তেনে ক্ষেত্ৰতো ইটোৰ পিছত সিটো ঘটনা হোৱা পৰিলক্ষিত হৈছে এইখন অসমতে। আৰু এইবাৰ যি ঘটনা সংঘটিত হ'ল সেই ঘটনাই সকলোকে লাজত পেলোৱা এক ঘটনা, কিয়নো মাত্ৰ 4 বছৰীয়া এজনী কণমানিক যৌন নিৰ্যাতন চলালে 40 বছৰীয়া এজন লম্পতে। আৰু এই ঘটনা সংঘটিত হৈছে এইখন অসমতে। জনাইছো টাইমিটৰ সমূহ দৰ্শকক এই মুহূৰ্তত এই বাতৰি, নাজিৰাত মানৱতাক লজ্জানত কৰা এক ঘটনা। নাজিৰাৰ মাটি ঘৰফলীয়া গাঁৱৰ জঘন্য ঘটনা। কমল গগৈ নামৰ পাষণ্ডৰ কুকাণ্ড। শিশুটিৰ ঘৰলৈ গৈ অসৎ চৰিতাৰ্থ পূৰণৰ চেষ্টা চলাইছিল। শিশুটি অসুস্থ হৈ পৰাত পোহৰলৈ আহে সমগ্ৰ ঘটনা। নাজিৰা আৰক্ষী থানাত এজাহাৰ দাখিল কৰে পৰিয়ালবৰ্গৰ লোকে। গোচৰৰ ভিত্তিত আৰক্ষীয়ে আটক কৰিছে কমল গগৈ নামৰ লম্পতক। সমগ্ৰ মানৱ সমাজক লজ্জানত কৰা এক ঘটনা সংঘটিত হৈছে নাজিৰাত। আৰু অসমত বাৰম্বাৰ কোৱাৰ পিছতো যে ধৰ্ষণ হওক অথবা যৌন নিৰ্যাতন হওক, তেনেধৰণৰ কুকাণ্ড যি ধৰণৰ ব্যক্তিয়ে সংঘটিত নকৰক কিয় সেই ধৰণৰ ব্যক্তিৰ বিৰুদ্ধে কঠোৰৰ পৰা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব প্ৰশাসন তথা চৰকাৰে। আৰু বাৰম্বাৰ তেনেধৰণৰ ঘটনা পোহৰলৈ আহিবলৈ ধৰিছে। টাইমেটৰ জৰিয়তে বাৰম্বাৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ যে এনেধৰণৰ কুকাণ্ড সংঘটিত কৰা লোকসকলৰ বিৰুদ্ধে কিমান কঠোৰ হৈছে আৰক্ষীয়ে। দেখিবলৈ পোৱা গৈছে সময়ে সময়ে এনকাউণ্টাৰৰ দৰে এক কঠোৰ পদক্ষেপ হাতত ল'বলৈ বাধ্য হৈছে আৰক্ষীয়ে এই অসৎ লোকৰ বিৰুদ্ধে। কিন্তু তেনে পৰিস্থিতিটো যেন এচাম লোকে বুজিবলৈ চেষ্টা কৰা নাই। এই লম্পতজনলৈ ভালদৰে মন কৰক। এই লম্পতটিৰ নাম হৈছে কমল গগৈ। আৰু কমল গগৈ নামৰ এই লম্পতটোৱে এক কুকাণ্ড সংঘটিত কৰিলে নাজিৰাত। মাত্ৰ 4 বছৰীয়া এগৰাকী কন্যা সন্তানক যৌন নিৰ্যাতন চলাবলৈ চেষ্টা চলাইছিলে এই লম্পতে। আৰু তাৰ পিছতে সেই অকণমানি সন্তানটি অসুস্থ হৈ পৰাত পৰিয়ালৰ লোকে এই কুকাণ্ডৰ বিষয়ে জানিবলৈ পাৰে। আৰু তেনে পৰিস্থিতিতে এজাহাৰ দাখিল কৰে আৰক্ষী থানাত। আৰু এই এজাহাৰৰ ওপৰত ভিত্তি কৰিয়ে আটক কৰে এই লম্পতক আৰক্ষীয়ে। এইজন লম্পতৰ এখন ছবি লগতে এই লম্পতজনক যদি আৰক্ষীয়ে আটক কৰিছিলে, সেই দুই দৃশ্যাংশ বৰ্তমান সময়ত টাইমিজসমূহ দৰ্শকক দেখুৱাইছোঁ কিদৰে এইখন অসমতে সমগ্ৰ মানৱ সমাজক লজ্জালত কৰা এক ঘটনা সংঘটিত হৈছে। কেনেধৰণৰ মানসিকতা হ'ব লাগিব এইসমূহ ব্যক্তি, যিসমূহ ব্যক্তিয়ে এগৰাকী মাত্ৰ 4 বছৰীয়া কন্যাৰ সৈতে এনেধৰণৰ কুকাণ্ড সংঘটিত কৰিবলৈ সাহসো কৰিব পাৰিছে। বৰ্তমান সময়ত অৱশ্যে আৰক্ষীয়ে আটক কৰি এই লম্পত কমল গগৈৰ সৈতে তদন্ত অব্যাহত ৰাখিছে। আৰু আহিবলগীয়া সময়ত কঠোৰৰ পৰা কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব আৰক্ষীয়ে এইজন লম্পতৰ বিৰুদ্ধে।